কোনোবা বাচ্চা নোহোৱা যদি থাকে, হয় হয়, বাচ্চা নোহোৱা থাকিলে আমাৰ ইয়াতে মানে কি আই বি এফৰ কাৰণে ডক্টৰ আহি সিহঁতে ইয়াতে গোটেইখিনি কৰি কি মানে কি সিহঁতে গুৱাহাটী মানে গুৱাহাটীত গোটেইখিনি কৰি দিয়ে ট্ৰিটমেণ্ট। নমস্কার, বর্তমানে উপস্থিত আছো পাঠশালা সুপার স্পেশালিটি ক্লিনিক এন্ড ডায়াগনস্টিক সেন্টারত। আর আমার লগত আছে অঞ্জন কাকতি। আর এখেতে এই প্রতিষ্ঠানটির প্রপ্রাইটর। কি কব অনুষ্ঠানটির বিষয়ে? অনুষ্ঠানটো বহুত ভাল হয়। ইয়াতে স্যারখিনি গোটেইখিনি গুৱাহাটীৰ পৰা আহে। হয়, গোটেইখিনি মানে কি আজিলৈকে পেচেন্টে ভাল ট্রিটমেন্ট পাই আছে। হয়, গতিকে সেইখিনি আৰু ইয়াতে আহিলে পেচেণ্টখিনি ভাল ফল পাব আৰু। আৰু হয়, আমি ডক্টৰ কোন কোন আহে আমি সকলোখিনি আপোনালোকক জনাই আছোঁ, চাই থাকিব ভিডিঅ'টো। আপোনালোকৰ ইয়াত ডাক্তৰ কাক কাক লগ পোৱা যায়? ইয়াতে হয় সমীৰণ দাস, এম ডি, হয়, ডায়েবেটিছৰ বিশেষজ্ঞ, হয়, মানে কি তোমাৰ এণ্ডক্ৰাইনলজিষ্ট হয়, হয় হয়, পাঠশালাত এণ্ডক্ৰাইনলজিষ্ট, পাঠশালা চুপাৰ স্পেচিয়েলিটি এওঁ আহে, হয়, আৰু পাঠশালাত ডি এম বেলেগ নাহে আৰু, হয়, তাৰপিছত এওঁ কাৰ্ডিঅ'লজিষ্ট দিয়া, হয়, ইণ্টাৰনেশ্যনেল লেভেলৰ পৰা আহে, হয়, ডক্টৰ চন্দ্ৰ কুমাৰ দাস, হয়, এওঁ হিমানৱ জ্যোতি দাস, এওঁ এম কে আৰ হস্পিটেলৰ পৰা আহে, হয়, এওঁ নেফ্ৰ'লজিষ্ট হয়, কিডনীৰ ডি এম হয়, হয়, এওঁ ডক্টৰ নৱজিৎ দাস, হয়, এওঁ জি এম চিৰ এছিষ্টেণ্ট প্ৰফেচাৰ, ইউৰোলজিষ্ট, পেচাবৰ যিকোনো সমস্যা, হয়, তাৰপিছত ডক্টৰ কিশোৰ কুমাৰ শৰ্মা, হয়, এওঁ নিউৰো হয়, হয়, নিউৰো স্বাগত হস্পিটেল, হয়, ডক্টৰ হৃদয় হালৈ, এওঁ নিউৰো হয়, স্বাগত হস্পিটেল, হয়, ডক্টৰ অংশুমান কলিতা, এওঁ স্নায়ু আৰু মনোৰোগ বিশেষজ্ঞ, হয়, নিউৰোচাইটেটিক ডক্টৰ, হয়, মানসিক ৰোগ বিশেষজ্ঞ, হয়, মানে কি তেজপুৰ হস্পিটেলত আছিলে, হয়, এতিয়া গুৱাহাটীত জি এম চিত আছিলে, এতিয়া মানে কি নিজাকৈ ক্লিনিক খুলিছে, হয়, আগতে আহিছিলে ডক্টৰ অমৃতাংশু বৰকাপতি এম কেয়াৰৰ পৰা, কিন্তু এতিয়া অমৃতাংশু ছাৰৰ সলনি শুভম পুৰকায়স্থ এক্সেল কেয়াৰ হস্পিটেল এপলৰ পৰা আহে, হয়, তেওঁ দিয়া মই গেষ্ট্ৰ দিয়া, হয়, তেখেতৰ যিকোনো সমস্যাৰ বাবে মানে কি পাব, গেষ্ট্ৰিকৰ যিকোনো সমস্যা, গেষ্ট্ৰিকৰ যিকোনো সমস্যাৰ কাৰণে এওঁ, হয়, বৰ্তমান অমৃতাংশু ছাৰ নাহে বাৰু, কিন্তু অমৃতাংশু ছাৰৰ সলনি এক্সেল কেয়াৰৰ পৰা একেই ডিপাৰ্টমেণ্টৰ একেই ডিগ্ৰীৰে ডক্টৰ শুভম পুৰকায়স্থ আহে, হয়, তাৰপিছত এওঁ ডক্টৰ সঞ্চিতা কলিতা ই এন টি ৰোগ, ই এন টিৰ প্ৰতীক হস্পিটেল, এইটো এম এছ হয়, এওঁ অৰ্থৰ বিকাশ আগৰৱাল আজিকালি নাহে, বিকাশ আগৰৱালৰ সলনি বৰপেটা মেডিকেল যিকোনো হাড়ৰ সমস্যাৰ কাৰণে আহে, হয়, হয়, বাকী আপোনাৰ এইফালে আছে, হয়, এইফালে আপোনাৰ এই অভিনৱ কুমাৰ দাস হয়, এটা পালমনোলজিষ্ট, হয়, তেওঁ মানে কি হাওঁফাওঁ ৰোগ বিশেষজ্ঞ, হয়, তেওঁ আহে, তাৰপিছত আপোনাৰ অভিজিৎ ফুকন ছাৰ, হয়, তেওঁৰ পেচেণ্ট কম, বহুত কম, তথাপিও মানে কি পেচেণ্ট বেছি হ'লে আহে, তেওঁ ৰক্তৰোগ মানে কি বিশেষজ্ঞ, হেমাটলজি, হয়, সময় কেতিয়া আপোনাৰ মানে ডাক্তৰ লগ পোৱা যায় ইয়াত? ডক্টৰ স্বাগতা বৈশ্য, হয়, সাৰথি হস্পিটেল, হয়, হয়, বাকী ইয়াতে সময়, হয়, সময় কেতিয়া লগ পোৱা যায় ডাক্তৰ ৰাতিপুৱা? সময় মানে আমাক ফোন কৰিলে আমি টাইমখিনি দি দিওঁ, টাইমটো দিয়ে আগতীয়াকৈ বুকিং কৰিব পাৰে, আগতে বুকিং কৰিব, হয়, ফোন নম্বৰটো কৈ দিয়ক আপোনালোকৰ, 9101322547, হয়, মই নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এই নাম্বাৰত যোগাযোগ কৰি সকলো ৰোগৰ ডাক্তৰে আছে ইয়াত প্ৰায়, আৰু আপোনালোকে যোগাযোগ কৰিব পাৰিব ইয়াত, হয়, কওকচোন, বিৰলা, হয়, মানে কি কোনোবা বাচ্চা নোহোৱা যদি থাকে, হয় হয়, বাচ্চা নোহোৱা থাকিলে আমাৰ ইয়াতে মানে কি আই বি এফৰ কাৰণে ডক্টৰ আহি সিহঁতে, হয়, ইয়াতে গোটেইখিনি কৰি কি মানে কি সিহঁতে গুৱাহাটীত মানে গুৱাহাটীত গোটেইখিনি কৰি দিয়ে ট্ৰিটমেণ্ট, হয়, আই বি এফৰ কাৰণে, হয়, মানে বাচ্চা যদি নাথাকে তেওঁলোকে, এইটো বিশেষ ৰেহাই লিখা আছে 15,000, 15,000 নহয় এতিয়া আৰু কিবা বেছি অফাৰ চলি আছে, হয়, তেওঁলোকৰ ভাল ট্ৰিটমেণ্ট হয়, হয়, বিল আই বি এফটো মানে কি বহুত ডাঙৰ এটা কোম্পানী হয় এইটো, হয়, সিহঁতৰ ডক্টৰ বহুত আছে, হয়, গতিকে এটা আলোচনা কৰিব পাৰিব, হয়, আপোনালোকে ইয়াত যোগাযোগ কৰিব পাৰিব, যিসকল মাতৃ মানে কি নিসন্তান হৈ আছে তেওঁলোকে ইয়াত আহি যোগাযোগ কৰিব পাৰিব, ডাক্তৰ লগ কৰি দিব পাৰিব, এইটো আল্ট্ৰাছাউণ্ড মেচিন হয়, এইটো আল্ট্ৰাছাউণ্ড স্যামসাংৰ HS40, হয়, 5D হয়, হয়, আমাৰ ইয়াতে ৰেডিঅ'লজিষ্ট আহিব, MD ৰেডিঅ'লজিষ্ট, হয়, আল্ট্ৰাছাউণ্ডখিনি গোটেইখিনি মানুহে
ভালকৈ পাব। হয়, সকলো আল্ট্ৰাচাউণ্ড হৈ যায়। অল ডিপাৰ্টমেণ্ট এমডি ৰেডিঅ'লজিষ্ট হয় হয়। আৰু মই বৰ্তমান উপস্থিত আছোঁ পাঠশালা ছুপাৰ স্পেচিয়েলিটি ডায়েগনষ্টিক চেণ্টাৰত আৰু আপোনালোকক মই দেখাই আছোঁ। আপোনালোকে ইয়াত তেজৰ হওক, যিকোনো পৰীক্ষা, আল্ট্ৰাছাউণ্ড, ECG সকলোখিনি কৰিব পাৰিব, সকলো সুবিধা আপোনালোকে ইয়াত পাব। আৰু মই ফোন নম্বৰটো আপোনালোক ডেছক্ৰিপশ্যনত দিম, তাতো গৈও আপোনালোকে যোগাযোগ কৰিব পাৰিব। হয় কওকচোন। পেচেণ্ট এজন ডক্টৰ চন্দ্ৰকুমাৰ দাস, কাৰ্ডিঅ'লজিষ্ট, ইণ্টাৰনেশ্যনেল এপলৰ পৰা আহে ছাৰ। হয়, তেওঁ এজন পেচেণ্ট পাঠশালাত তিনিমাহ ধৰি ডক্টৰক দেখুৱাই আছে, কিন্তু পাঠশালাত মানে কি BP কমাব পৰা নাই, ব্লাড প্ৰেছাৰটো কমাব পৰা নাই, যোনটো ডায়েষ্টলিকটো কমাব মানে কি কমাব পৰা নাছিল। হয়, ছাৰৰ মেডিচিন তিনিদিন খোৱাৰ পিছত ডায়েষ্টলিক কমি নৰ্মেল হৈ গৈছে। হয়, এইটো এটা বহুত ভাল কথা, সেৱা কৰি গৈছে পেচেণ্টজনে ফটোত। হয়, পেচেণ্টজনে ফটোত সেৱা কৰি গৈছে। হয়, আপোনালোকে চাওক, ডক্টৰ চন্দ্ৰকুমাৰ দাস তেখেতৰ মানে চিকিৎসাত এজন ব্যক্তিৰ প্ৰেছাৰ, হাই প্ৰেছাৰ কমি গৈছে, নৰ্মেল আহি গৈছে, যোনটো ইয়াতে কমা নাছিল তাৰমানে। হয়, ট্ৰিটমেণ্ট বহুত কৰিছিলে, কমা নাছিলে, মানে ছাৰে মানে ট্ৰিটমেণ্ট কৰি মানে লগে লগে কমাই দিছে। তাৰপিছত সমীৰণ ছাৰ, তেওঁৰ ট্ৰিটমেণ্টটো আৰু ক'বই নালাগে, তেওঁ আপোনাৰ মানে কি চুগাৰৰ বহুত মানে কি যিমান 500ৰ ওপৰত থকা পেচেণ্ট ইয়াতে আহিছে। মানে কি চুগাৰৰ কাৰণে তেওঁ তাৰমানে একদম তেওঁ সেইটো বিষয়তে তেওঁৰ ডিগ্ৰী আৰু। হয়, তেওঁ বেলেগ পেচেণ্ট মানে কি বেলেগ হ'লে তেওঁলোকৰ নিজা ডিপাৰ্টমেণ্ট তেওঁ নিজে চাই, বেলেগ পেচেণ্ট যদি আহি যদি ছাৰৰ সমীৰণ ছাৰৰ আগত আহি যদি কয় বোলে মোৰ পেটৰ প্ৰব্লেম হৈ আছে, ছাৰে নাচায়, ছাৰে ভিজিটো নলয়, মেডিচিন লিখি দিব দুই এটা, কিন্তু মানে কি তেওঁ মানে কি সেইটো পেচেণ্টক কয় বোলে এইটো অমুক ডিপাৰ্টমেণ্টৰ ডক্টৰক দেখুৱাওক। আজিকালি যিহেতু গোটেইখিনি সুবিধা আছে, গতিকে ছাৰহঁতে কৈছে আমাৰ ইয়াতে যদি গোটেইখিনি ডিগ্ৰীৰ মানে ডক্টৰ আহে, গোটেইখিনি সুবিধা আছে, তেতিয়াহ'লে আমি কি বুলি কয় মই কিয় চাওঁ, সেইটো তেওঁৰ ডিপাৰ্টমেণ্ট তেওঁ চাব। আৰু সেইকাৰণে হয়তো সেই পেচেণ্টটো যদি দুখীয়া হয় তেওঁক মেডিচিনেও লিখি দিয়ে, তেওঁ তাৰ পৰা ভিজিটো নাৰাখে, এনেকুৱা আৰু ডক্টৰখিনি এনেকুৱা, আৰু ডক্টৰখিনি বহুত মানে কি ক্লোজ মানে কি ঘৰৰ নিচিনা ব্যৱহাৰ কৰে পেচেণ্টক। হয়, ধুনীয়া আৰু। হয়, আপোনালোকে ইয়াত যিকোনো ৰোগৰ চিকিৎসা কৰিব পাৰিব, বিশেষকৈ আপোনালোকে ক'লে ডাক্তৰ সমীৰণ দাস আৰু তেখেত বিশেষ ডায়েবেটিছৰ বিশেষজ্ঞ, তেখেতৰ তাত ইতিমধ্যে চিকিৎসা কৰি বহু ৰোগীয়ে সুফল পাইছে। আৰু এইমাত্ৰ ক'লে ডাক্তৰ চন্দ্ৰকুমাৰ দাস তেখেতে চব কথা ডিপাৰ্টমেণ্টতে মানে কি অ'কে আৰু। হয়, ইমানত যদি দাস তেওঁ DM হয়, হয় তেওঁলোকে 14-15 বছৰ পঢ়িছে তাৰমানে এটা ডিপাৰ্টমেণ্টত, গতিকে তেওঁলোকক দেখালে এনেও ভাল হ'ব নিশ্চয়। হয়, আপোনালোকে ইয়াত সকলো ৰোগৰে চিকিৎসা কৰিব, আপোনালোকে আহিব ইয়াত, আৰু যিহেতু এইটো আপোনালোকে উত্তৰবতী পাঠশালা উত্তৰবতীতে এই প্ৰতিষ্ঠানখন হয়, আৰু মই ফোন নম্বৰটো দিম, তাত আপোনালোকে ফোন কৰি যোগাযোগ কৰিব পাৰিব। ধন্যবাদ।